আমি অসমক ভাৰতবৰ্ষৰ শ্ৰেষ্ঠ ৰাজ্য কৰিম নাম্বাৰ ওৱান ৰাজ্য কৰিম কিন্তু নাম্বাৰ ওৱান ৰাজ্য কৰিবলৈ প্ৰথম আৰু প্ৰধান কথাটোৱে ক'ব লাগিব আমাৰ অসমৰ প্ৰতিডৰা পথাৰত বছৰৰ বাৰ মাহে খেতি কৰা ৰাজ্যত পৰিণত কৰিব লাগিব এইটো মই ভাবোঁ যে একদম প্ৰাথমিক চৰ্ত আৰু বছৰৰ বাৰ মাহে খেতি কৰিবৰ কাৰণে প্ৰথম যিটো কাম কৰিব লাগিব সেইটোৱে হ'ল অসমৰ প্ৰতিডৰা পথাৰত সকলো সময়তে বছৰৰ সকলো সময়তে পাব পৰাকৈ জলসিঞ্চনৰ ব্যৱস্থা বা পানী যোগানৰ ব্যৱস্থা আজি মই ভাৰতবৰ্ষৰ কেইখনমান ৰাজ্যৰ এনেকুৱা ধৰণৰ একদম শেহতীয়া যিটো এগ্ৰিকালচাৰ ষ্টেটিষ্টিকছ এটে গ্লেঞ্চ টু থাউজেণ্ড টুৱেণ্টি টু গভমেণ্ট অফ ইণ্ডিয়াৰ এই ষ্টেটিষ্টিকছৰ পৰা মই দেখুৱাব খুজিছোঁ যে ভাৰতবৰ্ষৰ কেইখনমান ৰাজ্যত ধানৰ ক্ষেত্ৰত বেলেগতো নকওঁ বাৰু চব চববিলাক ক'লে বহুত দীঘলীয়া হৈ যাব ধানৰ ক্ষেত্ৰত ধান উৎপাদনত আমি দেখিছোঁ যে ভাৰতবৰ্ষত দহখন মেজৰ ৰাজ্য আছে ধান উৎপাদন কৰা দহখন মেজৰ ৰাজ্যৰ ভিতৰত এক নম্বৰ ৰাজ্যখন পাঞ্জাৱ দুই নম্বৰ ৰাজ্যখন তামিলনাডু তিনি নম্বৰ ৰাজ্যখন অন্ধ্ৰপ্ৰদেশ আৰু নম্বৰ দহ নম্বৰৰ ভিতৰত ন নম্বৰ ৰাজ্যখনহে আমি অসম